নমস্কাৰ ইউটিউব চেনেল জোনাক ইষ্টাডিংখনে মই অপূৰ্বে আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত দিব লৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰ হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ দুহেজাৰ একৈছ বৰ্ষত যিসকলে অৱতীৰ্ণ হ'ব গতিকে এই খবৰটো দিয়াৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একণটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবই আৰু বন্ধুসকল এতিয়া আহিছোঁ মোৰ ভিডিঅ'টোলৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ অনলাইন প্ৰপত্ৰ পূৰণৰ তাৰিখ দুই নৱেম্বৰ পৰা তেইছ নৱেম্বৰ ধাৰ্য কৰিছে চেবাই আৰু ইফালে এই পৰীক্ষাৰ বাবে পৰীক্ষাৰ মাচুল ছশ পঞ্চাছ টকা কেন্দ্ৰৰ মাচুল তিনিশ টকা আৰু ব্যৱহাৰিক পৰীক্ষাৰ বাবে এশ পঞ্চাছ টকা ধাৰ্য কৰিছে ইফালে যিসকল শিক্ষাৰ্থীৰ পৰিয়ালৰ বাৰ্ষিক আয় দুই লাখ টকাতকৈ কম সেইসকল শিক্ষাৰ্থীৰ অভিভাৱকে উপযুক্ত তথ্য পাতিসহ এখন আবেদন কৰিব লাগিব প্ৰধান শিক্ষকৰ জৰিয়তে আৰু অনলাইন প্ৰপত্ৰ পূৰণ আৰু মাচুল জমা দিয়াৰ প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পাছত পোন্ধৰ ডিচেম্বৰত পৰীক্ষাৰ্থীৰ তালিকা প্রকাশ পাব আৰু ছাত্ৰ ছাত্ৰীসকলে ডাব্লিউ ডাব্লিউ ডট ছেবা অনলাইন ডট অ' আৰ জি শিক্ষক অনলাইন প'ৰ্টেলৰ যোগেদি পত্ৰ পূৰণ কৰিব পাৰিব বুলি ছেবাৰ সূত্ৰই প্ৰকাশ কৰিছে